গোৱালপাৰা জিলাৰ লক্ষীপুৰত সংঘটিত হয় এক শোকাবহ ঘটনা। জানিব পৰা মতে এটা বৃহৎ হাতীৰ জাকৰ আক্ৰমণত পুনৰ প্ৰাণ গ'ল একেটা পৰিয়ালৰ তিনিজনকৈ লোকৰ। বছৰৰ পাছত বছৰ ধৰি জিলাখনৰ লগতে লক্ষীপুৰত অব্যাহত আছে হস্তী মানুহৰ সংঘাত, যাৰ ফলত যোৱা নিশা বন্য হস্তীৰ আক্ৰমণত পুনৰ প্ৰাণ ল'লে একেটা পৰিয়ালৰ তিনিজনকৈ নিৰীহ লোকৰ। নিশাৰ ভাগত সংঘটিত হৈছে এই করুণ ঘটনা। তাৰোপৰি নিশাৰ ভাগত সংঘটিত এই বনৰী হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এটা গোধনৰ লগতে এটা পোহনীয়া কুকুৰৰ। এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে লক্ষীপুৰৰ দদান গাঁও পঞ্চায়তৰ অধীনৰ কুৰং গাঁৱত। গাঁওখনৰ হাৰতী লামা আৰু তেওঁৰ চাৰিবছৰীয়া পুত্ৰ সুচিত বিশ্বকৰ্মাৰ লগতে ভীম বাহাদুৰ ৰায় নামৰ তিনিগৰাকী লোকে হাতীৰ গছকত অকাল মৃত্যুক আঁকোৱালি ল'বলগীয়া হয়। উল্লেখযোগ্য যে যোৱা নিশা বন্য হস্তীৰ বৃহৎজাকে সন্ত্ৰাস চলাই গাঁওখনৰ কেইবাটাও পৰিয়ালৰ গৃহ ভাঙি চুৰমাৰ কৰে। হাতীৰ সন্ত্ৰাসে অধিক আতংকিত কৰি তুলিছে গাঁওবাসীক। শীঘ্ৰে হাতী আৰু মানুহৰ সন্ত্ৰাস বন্ধ কৰাৰ বাবে দাবী উত্থাপন কৰিছে স্থানীয় ৰাইজৰ লগতে গোৱালপাৰা জিলাৰ নাথযোগী ছাত্ৰ সন্থাৰ জিলা সম্পাদক উদ্ধৱ চন্দ্ৰ নাথে। বাৰটা এটাৰ ভিতৰত এই পাহাৰত ছয় সাতটা হাতী আহিছে। সেই হাতী আহি সিহঁতে ঘৰৰ ওচৰতে, ঘৰৰ আগত মানে ইপিনে সিপিনে কৰি ঘৰৰ ওচৰত হোৱাৰ কাৰণে অলপ দৌৰা দৌৰি হ'ল। ঠিক সন্মুখৰ পৰা হাতী আহিছে, ৰাতি কলা দেখা নাপায়। গতিকে এই মানে মহিলাজনী লগতে তাৰ ল'ৰাটো দুজন আছিল, তাক সন্মুখত পাই মাৰি পেলাইছে। লগে লগে এওঁ আকৌ এওঁ এওঁকো দেখা পাই এওঁকো মাৰি পেলাইছে। ইয়াতে মই এইটোৱে ক'ম যে চৰকাৰৰ মই এইটোৱে অনুৰোধ জনাম যে ইয়াৰ এটা মাজৰ এটা চলুচন ওলাব লাগে, যি হয়তো চৰকাৰে গাৰ্ড দিয়ক, এনিমেল বাফাৰ জোনখিনি চিনাক্ত কৰক, এনিমেল বাফাৰ জোন চিনাক্ত কৰি সেই এৰিয়াবোৰত স্পেচিয়েল এটা গাৰ্ড দিয়ক বা ফ'ৰ্চ দিয়ক বা সেইখিনি মানুহক প্ৰটেক্ট কৰক। অন্যথা নহ'লে এনেকৈ মানুহ মৰি গৈ থাকিলে, আজি চাওক আপোনাৰ লক্ষীপুৰ চাৰ্কেলৰ আণ্ডাৰ জয়ৰাম খুচি এৰিয়াত 20-25 জনৰ অধিক মানুহ মৰিছে। আজি আমাৰ লক্ষীপুৰ চাৰ্কেলৰ আণ্ডাৰতে দদান গাঁও পঞ্চায়তৰ আণ্ডাৰত 3 জন মৰিলে, আকৌ এনেকৈ ঘটনাটো বাঢ়ি গৈ থাকিব। সেইকাৰণে মই চৰকাৰক এইটোৱে অনুৰোধ জনাম যে এনিমেল বাফাৰ জোন যিকেইটা আছে সেইখিনি চিনাক্ত কৰি লওক, সেই চিনাক্ত কৰাৰ পিছত সেইখিনি এৰিয়াত প্ৰটেকশ্যন দিয়ক। আদাৰৱাইজ বেলেগ কি ব্যৱস্থা হয় সেই ব্যৱস্থাখিনি হাতত লৈ লওক, মাজৰ এটা ৰাস্তাটো ওলাই ল'বই লাগিব। এনেকৈ দিন দিনে ক্ষতিসাধন বা ৰাইজৰ মৃত্যু মানে আমি ভুগি থকাটো খুবেই টান হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 12 অসম, নৰ্থ ইষ্ট। নিউজ 12 অসম, নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।